মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত তৃতীয় শ্ৰেণীৰ নতুন বিজ্ঞান কিতাপখনৰ অধ্যায় নম্বৰ চৈধ্য প্ৰাণীৰ পৰা পোৱা বস্তু পাঠ দি আমি আলোচনা কৰিম ভিডিঅ'টো শেষলৈকে চাই থাকিবা যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'ব তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাব ইয়াতে কি দিছে চোৱা আমি কি শিকি আহিছোঁ আমি আগতে শিকি আহিছো যে পৃথিৱীত অসংখ্য আছে মানুহ এবিধ প্ৰাণী প্ৰাণী কোনবোৰক কোৱা হয় মানুহ গৰু ছাগলী হৰিণ আদিবোৰক প্ৰাণী বুলি কোৱা হয় আৰু মানুহকো প্ৰাণীৰ ভিতৰতে ধৰা হয় আৰু পৃথিৱীত এনেকুৱা ধৰণৰ অসংখ্য আছে যিবোৰক আমি গণি শেষ কৰিব নোৱাৰো বহুতো প্ৰাণী হয়তো আমি দেখিবলৈ পোৱা নাই মানুহে উদ্ভিদৰ পৰা বহু আহাৰ সংগ্ৰহ কৰে আৰু আমি পাই আহিছোঁ যে মানুহে কি কৰে উদ্ভিদৰ পৰা প্ৰায়ভাগ আহাৰে সংগ্ৰহ কৰে যেনে উদ্ভিদৰ পৰা আমি খোৱা ফল মূল শাক পাচলি যেনে আমি খোৱা চাউল হওক দালি হওক আমি ক'ৰ পৰা পাওঁ উদ্ভিদৰ পৰাই পাওঁ বা আমি খোৱা ফল মূলবিলাক আমি উদ্ভিদৰ পৰাই পাওঁ গতিকে এইবিলাক আমি পাই আহিছোঁ এতিয়া আজিৰ বাতৰিত আমি শিকিম প্ৰাণীৰ পৰা পোৱা বস্তু উদ্ভিদৰ পৰা কি পাওঁ আমি শিকি আহিলো আগৰ আগৰ বাটিত এতিয়া আমি প্ৰাণীৰ পৰা কি কি পাওঁ আমি ইয়াতে দিয়া আছে গতিকে মানুহে আন প্ৰাণীৰ পৰা কি কি পায় আন প্ৰাণীৰ পৰা মানুহে বহুত ধৰণৰ খোৱা বস্তু পায় আন যিবিলাক প্ৰাণী আছে যেনে ধৰা কিছুমান প্ৰাণীৰ মাংস মানুহৰ খাদ্য যেনে মানুহে কুকুৰা ছাগলী পাৰ হাঁহ আদিৰ মাংস মানুহে খায় কিছুমান মানুহে আকৌ গৰু খায় কিছুমানে ঘোঁৰা আৰু কিছুমানে গাহৰিৰ মাংসও খায় গতিকে এইবিলাকৰ পৰা পোৱা যায় প্ৰাণীৰ পৰা পোৱা যায় পৃথিৱীৰ সকলো ঠাইৰ মানুহে মাছ খায় এতিয়া মাছৰ এবিধ প্ৰাণী কুকুৰা আৰু হাঁহৰ কণী পুষ্টিকৰ খাদ্য কুকুৰা আৰু হাঁহে কণী পাৰে আৰু সেই কণীটো মানুহৰ বাবে পুষ্টিকৰ খাদ্য গতিকে এইবিলাকো মানুহে আন প্ৰাণীৰ পৰাই পায় গৰু ছাগলী আৰু ম'হৰ গাখীৰ মানুহৰ বাবে অতি ভাল খাদ্য গাখীৰৰ পৰাই মাখন ক্ৰীম দৈ ঘিউ আদি বনোৱা হয় আমি গৰু ছাগলী আৰু ম'হৰ পৰা গাখীৰ আমি খাওঁ আৰু সেই গাখীৰ অতি উপকাৰী আৰু সেই গাখীৰৰ পৰাই মাখন তৈয়াৰ কৰা হয় ক্ৰীম দৈ ঘিউ আদি বিলাক বনোৱা হয় গতিকে এইবিলাকো আমি ক'ৰ পৰা পাওঁ আন প্ৰাণীৰ পৰাই আমি মৌ মাখিয়ে উৎপাদন কৰা মৌ মাংসে ঔষধ হিচাপে ব্যৱহাৰ কৰে আমাক যেতিয়া কাহ হয় তেতিয়া কি কৰে তুলসী পাতৰ লগত আমাক মৌ ৰস খাবলৈ দিয়ে গতিকে সেই যে আমি মৌ ৰস খাওঁ সেই মৌ ৰস আমি ক'ৰ পৰা পাওঁ মৌ মাখিয়ে উৎপাদন কৰে সেই মৌ ৰস তাৰ পৰা আমি পাওঁ গতিকে আন প্ৰাণীৰ পৰা আমি এবিধ মৌ আমি পাই আহিছোঁ প্ৰাণীৰ পৰা পোৱা এই সকলোবোৰ আহাৰ বৰ পুষ্টিকৰ এনে খাদ মানুহক ডাঙৰ দীঘল হোৱাত সহায় কৰে খাদই মানুহক সফল কৰে গতিকে এই সকলোবিলাক আহাৰ মাংস কণী মাছ বা দৈ ঘিউ কৰি গাখীৰ আদিবিলাক বা মৌ আদিবিলাক আমি এই সকলোবোৰ আহাৰে হৈছে বৰ পুষ্টিকৰ এইবিলাক খাদ্যই কি কৰে আমাক ডাঙৰ দীঘল খোৱাত আমাৰ শৰীৰৰ গঠনত বিশেষ ভূমিকা লয় এইবিলাক খাদ্য খালেহে আমাৰ শৰীৰ ঠিকে থাকে ধৰে আৰু এইবিলাক খাদ্য যদিহে আমি নাখাওঁ তেতিয়া আমাৰ বেমাৰ আজাৰ হ'বলৈ পাৰে গতিকে এই সকলোবোৰ খাদ্য আমি ক'ৰ পৰা পাওঁ আন প্ৰাণীৰ পৰাই মানুহে পায় গাখীৰ দৈ মাখন ক্ৰীম কণী মাংস মহ আদিবোৰ পুষ্টিকৰ খাদ্য মানুহে এইবোৰৰ খাদ্য আন প্ৰাণীৰ পৰা পায় প্ৰাণীৰ প্ৰতিপালন আমি কেনেদৰে প্ৰাণীৰ বিলাকৰ প্ৰতিপালন কৰিব লাগে মানুহে কিছুমান প্ৰাণী পোহে বা প্ৰতিপালন কৰে মানুহে যেনে ধৰা তোমালোকৰ বহুতে ঘৰত কুকুৰ আছে কিছুমানৰ ঘৰত গৰু আছে কিছুমানৰ ঘৰত ছাগলী বা ঘোঁৰা আছে কিছুমানৰ ঘৰত গাধোৱা আদিবিলাক প্ৰাণী আছে গতিকে এইবিলাক প্ৰাণী শিকায় মানুহে ঘৰত পোহে বা প্ৰতিপালন কৰে যেনে গাখীৰ আৰু খেতিৰ বাবে গৰু পোহে খেতিয়কসকলৰ ঘ প্ৰায়ভাগ খেতিয়কৰ ঘৰতে গাখীৰ আছে তেওঁলোকে খেতি কৰাৰ বাবে লগতে গাখীৰ বিক্ৰী কৰিও বহুতে জীৱিকা নিৰ্বাহ কৰি আছে কণী আৰু মাংসৰ বাবে হাঁহ কুকুৰা পোহে আমি কণী আৰু মাংসৰ বাবে হাঁহ কুকুৰা আদিবিলাক পালন কৰোঁ এইবিলাক বিক্ৰী কৰিও বহুতে ঘৰ চলাই আছে কুকুৰ গাধ ঘোঁৰা আদি জন্তুবিলাকো মানুহে পোহে এনেদৰেই প্ৰাণী পোহাকে পশুপালন কৰা বুলি কোৱা হয় আমি পুখুৰীত মাছ জীয়াই পোহোঁ কিছুমানৰ সৰু সৰু পুখুৰী কিছুমানৰ ডাঙৰ গতিকে এনেদৰে মাছ জীয়াই পোহাক মীন পালন কৰা বুলি কোৱা হয় মানুহে নিজৰ প্ৰয়োজনৰ বাবে পশুপালন কৰে আমি আমাৰ নিজৰ প্ৰয়োজনৰ বাবে আমি পশুপালন কৰো যেনে খেতিয়কে মাটি চহাবলৈ গৰুৱে টনা হাল ব্যৱহাৰ কৰে আগৰ দিনত যেতিয়া ট্ৰেক্টৰ নাছিলে তেতিয়া মানুহে কি কৰিছিল গৰুৰে আহ হাল বৈছিল আৰু বৰ্তমান ট্ৰেক্টৰ অহাৰ ফলত গৰুৰে হাল বোৱাটো কমি আহিছে কিছুমান দেশত ঘোঁৰাৰেও মাটি চহোৱা হয় কিছুমান দেশত আকৌ ঘোঁৰাৰে মাটি চহায় কুকুৰে ঘৰত পহৰা দিয়ে কুকুৰে ঘৰত যেতিয়া চোৰ ডকাইত আহে তেতিয়া তেওঁলোকৰ পৰা আমাক ৰক্ষা কৰে বা ঘৰৰ আমাক পহৰা দিয়ে কুকুৰৰ গোন্ধলোৱা শক্তি বৰ বেছি কুকুৰৰ গোন্ধলোৱা শক্তি যিকোনো এটা কুকুৰে যদি এটা নতুন ৰাস্তাৰে যায় সি কৰে পেচাব কৰি কৰি কুকুৰটোৱে গৈ থাকে কাৰণ যেতিয়া সি ঘূৰি আহিবলগীয়া হয় তেতিয়া সেই সি নিজে কৰা পেচাবখিনি শুঙি শুঙিয়ে আকৌ ঘৰ আহি পায় কাৰণ কুকুৰৰ গোন্ধ লোৱা শক্তি বহুত বেছি হয় গোন্ধৰ সহায়ত কুকুৰে বস্তু বা আন প্ৰাণী বিচাৰি উলিয়াবলৈ পাৰে সেইকাৰণে চোৰ ডকাইত ধৰিবলৈ পুলিচে কুকুৰ লগাই কুকুৰৰ সহায়ত বহুত চোৰ ডকাইত পুলিচে ধৰিবলৈ পাৰে পশুপালন কৰোতে প্ৰাণীবোৰক ভালদৰে খাবলৈ দিব লাগে যিবিলাক আমি পশু পালন কৰো সেই প্ৰাণীবোৰক আমি ভালদৰে খাবলৈ দিব লাগে চাফ চিকুণকৈ ৰাখিব লাগে প্ৰাণীবোৰক আমি চাফ চিকুণকৈ ৰাখিব লাগে তেতিয়া প্ৰাণীবোৰকৰ বেমাৰ আজাৰ নহয় আৰু যদিহে আমি যতন নলওঁ তেতিয়া প্ৰাণীবোৰৰ বেমাৰ হ'ব পাৰে বেমাৰ হ'লে চিকিৎসকৰ হতুৱাই পৰীক্ষা কৰাব লাগে আৰু যদিহে প্ৰাণীবোৰৰ বেমাৰ হয় তেতিয়া আমি পশু চিকিৎসকৰ ওচৰলৈ যাব লাগে পশুবিলাকৰ চিকিৎসক আছে সেই পশু চিকিৎসকৰ ওচৰলৈ যাব লাগে পশু চিকিৎসকৰ ওচৰলৈ গ'লে তেওঁলোকে ঔষধ পাতি এইবিলাক দিয়ে আৰু প্ৰাণীৰ বেমাৰৰ চিকিৎসা কৰা চিকিৎসকক পশু চিকিৎসক বুলি কোৱা হয় এ প্ৰাণীৰ আন আন উপকারিতা প্রাণীর আন আন কি উপকারিতা আছে প্রাণীর আন আন উপকারিতা গরু মহ মৰিলে গাৰ সাল এৰুৱাই শুকুয়া হয় যেটা গৰু মহ আদিব মরে এটা গার ছাল আছে সেই ছালব এর হয় ফুকুয়া হয় ছালৰ পৰা চামৰা বনোৱা হয় আৰু শুকোৱাৰ পিছত সেই ছালৰ পৰা আকৌ চামৰা বনোৱা হয় চামৰে জোতা বেগ আদিবিলাক তৈয়াৰ কৰে ভেড়া ছাগলীৰ নোমৰ ফুটা নোমৰ পৰা ঊনফুটা পোৱা যায় ভেড়া ছাগলীৰ যে নোম আছে সেই ভেড়া ছাগলীৰ নোমৰ পৰাই ঊনফুটা পোৱা যায় ঊনখুটাৰে চুৱেটাৰ গৰম কাপোৰ আদিবোৰ তৈয়াৰ কৰা হয় ঠাণ্ডাৰ দিনত যে আমি পিন্ধো গৰম কাপোৰ এইবিলাক বহুতো ঊনখুটাৰ পৰাও তৈয়াৰ কৰা হয় এৰী পা মুগা পাট বৰ মূল্যৱান প্ৰাকৃতিক সূতা তোমালোকে এৰী মুগা আৰু পাট খুটাৰ নাম শুনা পাইছা এইবিলাক হৈছে একোবিধ প্ৰাকৃতিক সূতা এৰী আৰু মুগা অকল অসমতে পোৱা যায় এৰী আৰু মুগা সূতা কেৱল অসমতে পোৱা যায় আৰু এইবোৰ সূতাক ৰেচমী বা ছিল্ক সূতা বুলিও কোৱা হয় ৰেচমী সূতা পহিলাৰ পৰা পোৱা যায় ৰেচমী সূতাবোৰ পৰা পোৱা যায় কিছুমান পখিলাৰ পৰা পোৱা যায় পখিলাবোৰে কি কৰে পলুৰ জন্ম দিয়ে সেই পখিলাবোৰে পলুৰ জন্ম দিয়ে আৰু পলুবোৰে গছৰ পাত খায় ইয়াকে লেটা ইহঁতে লেটা বান্ধে লেতাৰ পৰা আকৌ সূতা হয় এই পখিলাবোৰক মানুহে পোহে এৰী মুগা আৰু পাটৰ কাপোৰ বৰ সুন্দৰ আৰু মূল্যৱান মানে সিহঁতৰ বহুত বেছি দাম কিছুমান প্ৰাণীয়ে মানুহৰ বয় বস্তু কঢ়িয়াই আগৰ দিনত যেতিয়া গাড়ীৰ পৰিমাণ কম আছিলে তেতিয়া বা এতিয়াও বহুতো প্ৰাণীয়ে কি কৰে মানুহৰ বয় বস্তুবিলাক কঢ়োৱায় কিছুমানৰ পিঠিত উঠি অহা মানুহ উঠি অহা মানুহ অহা যোৱা কৰে মৰুভূমিত মানুহে অহা যোৱা কৰিবলৈ উট ব্যৱহাৰ কৰে মৰুভূমিত মানুহবিলাক কি কৰে এঠাইৰ পৰা আন ঠাইলৈ যাবলৈ উত্তৰ উট ব্যৱহাৰ কৰে ঠিক তেনেদৰে কেঁচুৱে আকৌ মাটিত থাকে কেঁচুৱে কি কৰে পচা বস্তুবিলাক খাই মাটি সাৰুৱা কৰে লগতে মাটিখিনি কেঁচুৱে কোমল কৰে সাৰুৱা আৰু কোমল মাছত কি হয় গা গছবিলাক ভাল হয় তাৰপিছত পিছে প্ৰাণীয়ে আৱৰ্জনা আঁতৰায় মানুহৰ পেলনীয়া বস্তুবোৰ আৱৰ্জনা হৈ পৰে মানুহৰ যিবিলাক পেলনীয়া বস্তু আছে যিবিলাক আমি ব্যৱহাৰ কৰি আমাক অপ্ৰয়োজনীয় বুলি অপ্ৰয়োজনীয় বস্তুবিলাক আমি পেলাই দিওঁ সেইবোৰক আৱৰ্জনা বুলি কোৱা হয় আৱৰ্জনাবোৰ পচি বেয়া গোন্ধ ওলায় যেতিয়া আৱৰ্জনাবিলাক পচে পচিলে তাৰ পৰা এটা বেয়া গোন্ধ ওলায় আৱৰ্জনা আৰু গোন্ধে পৰিৱেশটো বেয়া কৰে আৱৰ্জনাত বহু বেমাৰৰ বীজাণুৱে বাঁহ লয় কাউৰী শগুন শিয়াল কুকুৰ আদি প্ৰাণীবোৰে আৱৰ্জনা খাই পৰিষ্কাৰ কৰে কাউৰী শগুন শিয়াল কুকুৰ আদি প্ৰাণী বৰশী কৰে যাব আমি পেলাই দিওঁ সেই পেলাই দিয়া আৱৰ্জনাবোৰ সিহঁতে খায় খাই পৰিৱেশ পৰিষ্কাৰ কৰি ৰাখে গতিকে পৰিৱেশ ভাল কৰি ৰখাত প্ৰাণীবোৰে এনেদৰে সহায় কৰে এতিয়া অতিৰিক্ত দিছে বনৰীয়া প্ৰাণীৰ উপকাৰী বনৰীয়া যিবিলাক প্ৰাণী আছে হাতী বাঘ ভালুক সিংহ আদি এই প্ৰাণীবোৰো মানুহৰ বাবে উপকাৰী প্ৰাণী আৰু উদ্ভিদৰ এবিধে আনবিধক জীয়াই থকাত সহায় কৰে প্ৰাণী আৰু উদ্ভিদে কি কৰে এবিধে আনবিধক জীয়াই থকাত সহায় কৰে কেনেদৰে চোৱা প্ৰাণীবিলাকে উদ্ভিদৰ পৰা পোৱা বস্তু বা উদ্ভিদবিলাক খাই জীয়াই থাকে আকৌ যেতিয়া প্ৰাণীবিলাকৰ মৃত্যু হয় মৃত্যু হ'লে প্ৰাণীবিলাকক মাটিত পৰি পচে পচাৰ পিছত আকৌ সেইখিনি কিছু সময়ৰ পিছত আকৌ সাৰলৈ পৰিৱৰ্তন হয় সেই সাৰ আকৌ উদ্ভিদে পায় গতিকে এবিধে আনবিধক কি কৰে জীয়াই থকাত সহায় কৰে প্ৰাণী বা উদ্ভিদ অকলে জীয়াই থাকিব নোৱাৰে প্ৰাণী নহলে উদ্ভিদ জীয়াই থাকিবলৈ নোৱাৰে উদ্ভিদ নহলে প্ৰাণী জীয়াই থাকিবলৈ নোৱাৰে আমাৰ পৰা আমি উশাহত কি লওঁ উদ্ভিদৰ পৰা পোৱা অক্সিজেন লওঁ আৰু আমি নিশাহত অক্সিজেন উদ্ভিদৰে খাদ্য প্ৰস্তুত কৰাত ব্যৱহাৰ কৰে গতিকে প্ৰাণী আৰু উদ্ভিদে অকলে জীয়াই থাকিবলৈ নোৱাৰে সেইবাবে প্ৰাণী আৰু উদ্ভিদ দুয়োকে ৰক্ষা কৰিব লাগিব সেইকাৰণে কোৱা হয় আমাক গছ গছনি কাটিবলৈ মানা কৰে গছ গছনি আমি কাটিবলৈ নালাগে বনৰীয়া প্ৰাণী আৰু উদ্ভিদক ৰক্ষা কৰাকে বন সংৰক্ষণ কলে বৰ্তমান বনৰীয়া প্ৰাণী আৰু হাবি বননি বিপদৰ সন্মুখীন হৈছে গতিকে মূল্য বনত মূল্যৱান কাঠবিলাক থাকে গতিকে চোৰাং চিকাৰীয়ে সেইবিলাক কাটি লৈ যায় বা বনত যিবিলাক প্ৰাণী আছে সেইবিলাকৰ কিছু কিছু অংশ চোৰাং চিকাৰীয়ে কাটি লৈ যায় গতিকে এইবিলাক বিপদৰ সন্মুখীন হৈছে বনৰীয়া প্ৰাণী আৰু হাবি বননিসমূহ মানুহৰ সংখ্যা বাঢ়িছে মানুহৰ সংখ্যা দিনক দিনে বাঢ়ি গৈছে মানুহে হাবি বন পাহাৰ কাটি মুকলি কৰিবলৈ লৈছে যিবিলাক ঠাইত হাবি বন আছিলে বা জীৱ জন্তুৰে যোনবিলাকৰ ঠাইত আছিলে সেইবিলাক ঠাই মানুহে চাফা কৰি লৈ হাবি বন বিলাক পাহাৰবিলাক কাটি লৈ মুকলি কৰি সেই ঠাইবিলাকত মানুহবিলাক থাকিবলৈ লৈছে সেইবোৰ ঠাইত চহৰ নগৰ হৈছে তাৰ ফলত জীৱ জন্তুৰ বাবে ঠাই নাটনি হৈছে আৰু জীৱ জন্তুৱে থকা ঠাইবিলাক মানুহে মুকলি কৰি মানুহ থাকি থাকিবলৈ লোৱাৰ ফলত সেই ঠাইবোৰত জীৱ জন্তুৰ বাবে ঠাইৰ নাটনি হৈছে কাৰণ জীৱ জন্তু থকা ঠাইতে মানুহে থাকিবলৈ লোৱাত জীৱ জন্তুবিলাকৰ ঠাইৰ অভাৱ হৈছে মানুহে কিছুমান প্ৰাণীকো মাৰি নোহোৱা কৰিছে যেনে চিতা বাঘ এতিয়া ভাৰতৰ কতোপোৱা নাযায় মানুহে কিছুমান বনৰীয়া প্ৰাণীক কি কৰিছে মাৰি নোহোৱা কৰিছে যেনে চিতা বাঘ আদিবিলাক আদিবিলাক ভাৰতত আগতে পোৱা গৈছিলে কিন্তু এতিয়া বৰ্তমান ভাৰতৰ কতো পোৱা নাযায় এনেকুৱা ধৰণৰ বিলুপ্ত প্ৰাণী বহুতো আছে গড় সোণালী বান্দৰ হলৌ বান্দৰ নাহৰ ফুটুকি বাঘ আদি সংখ্যা কমিছে এইবিলাকত বহুতে সাদৰ অভাৱতো মৃত্যু হৈছে আৰু বহুতো মানুহেও মাৰি পেলাইছে বনৰীয়া হাঁহ ধনেশ পক্ষী ময়ুৰ ৰাজদেউ হাঁহ আদি চৰাইও বিৰল হৈছে মানে অতি কম পৰিমাণে সেইবিলাক পোৱা যায় সেইবাবে বন সংৰক্ষণৰ দায়িত্ব বাঢ়িছে মানুহে এই দায়িত্ব পালন কৰিবই লাগিব নহ'লে এদিন মানুহবিলাকৰো বিপদ হ'ব গতিকে এইখিনি আছিল আজিৰ এই ভিডিঅ'টোত প্ৰশ্নৱলী যিখিনি বাট ভিত্তিক প্ৰশ্ন আছিলে এইখিনি উত্তৰৰ ভিডিঅ' লিংক ডিছক্ৰিপশ্যনত দিয়া আছিল তাত ক্লিক কৰি তোমালোকে চাই ল'বা